પુ જિલ્લા લાગુલાોવીડ ગાઈડલાઈન શ્રીમંદિર વ્યતિત અન્ય સમસ્ત ધર્માનુષ્ઠાન પર્ટન સ્થળી ખોલવા અનુમતિ એકસઠી વર્ષરૂ અધિક વયસ્ક દસ વર્ષરૂ કમ પી ગર્ભવતી લાગુ રહ્યો કટકણા સકાળ છુ રા આઠટા જાય ખોલા રહી મંદિર ઓ પર્ટન સ્થળી સેપટ સપ્તાહંત સટન કેવળ લાગુ હે રાતિ આઠરૂ સકાળ છઈટ કરફ્યુ લાગુ હે ମାସ୍କ ଓ ସାମାଜିକ ଦୂରତାକୁ ଦିଆଯିବ ପ୍ରାଥମିକତା ଅବମାନନା କଲେ ଦୃଢ କାର୍ଯ୍ୟାନୁଷ୍ଠାନ ହେବ ପୁଲିସ୍ ଏନେଇ ପୁରୀ ଜିଲ୍ଲା ପ୍ରଶାସନ ପକ୍ଷରୁ ଦିଆଯାଇଛି ଆଲୋକ ଆଶୁତୋଷ ଯୋଡ଼େଇ ରହିଛନ୍ତି ଆଲୋକ ପୁରୀ ପାଇଁ ଯେଉଁ ନୂଆ ଗାଇଡ୍ଲାଇନ୍ ସାମ୍ନାକୁ ଆସିଛି ସେ ବାବଦରେ ଦର୍ଶକଙ୍କୁ କୁହନ୍ତୁ নিহাতি ভাৱে মধুৰী পুৰী পৰা নোৱাৰা গাইডলাইন আছিল আপোনাৰ জানি কেৱল শ্ৰীমন্দিৰ বন্দ ৰ শ্ৰীমন্দিৰ ব্যতীত পুৰী জিলাৰ বিভিন্ন ধাৰ্ম ধাৰ্মিক অনুষ্ঠান হ'ব ছন্দিৰ হ'ব চৰ্চ মছজিদ সবুকিছ খোলা ৰব এপৰকি পৰ্যটনস্থলী খোলা ৰব কিন্তু সকা ছাৰু ৰাতি আঠটা পৰ্যন্ত এই তমাম জিনি সবু খোলা ৰব ভক্ত্যটক হুমন্তু ৰাতি আঠটা পৰ্যন্ত উপভোগ কৰি পাৰিব বিভিন্ন ধৰ্মানুষ্ঠানগুকে কিন্তু ভক্ত কোনো প্ৰসাদ কিন্তু নৈবেদ্য ছট বড় মন্দিৰ কোনোপাৰিব নাই মন্দিৰ মন্দিৰ জিলা ভিতৰত যি মন্দিৰগুড়িক অঁ কেৱল শ্ৰীমন্দিৰ ছাড়িলে মন্দিৰৰ পাৰিচা কমিটি নিষ্পত্তি নেক কিভৰি ভাৱে কোভিড গাইডলাইন কোনো প্ৰাধান্য দিয়া যাব কমিটৰ সদস্য মানে ভক্ত শ্ৰদ্ধালু মানুহ অৱগত কৰবে কোভিড গাইডলাইন বিষয়ে তো নিশ্চিতভাৱে সমস্তৰ গোটেই খুচিৰ খবৰ মাধুৰী বুলি আমি কৈপাৰ কাৰণ শ্ৰীমন্দিৰ ছাডিকি জিলাৰ অনেক ছুনৰ গোটেই আস্থাৰ প্ৰতীক হৈ থাকে সমস্তৰ দীৰ্ঘদিনৰ দাবী লিখি তোলোনে কিন্তু বাহ মন্দিৰ গুড়ি ছিগুকেই খোলনি কিন্তু ଜିଲ୍ଲା ପ୍ରଶାସନ ନିଷ୍ପତ୍ତି ନେଇଛି ଏବଂ ଗତକାଲି ଜିଲ୍ଲା ପ୍ରଶାସନ ପକ୍ଷରୁ ଯାହା ସୂଚନା ଦିଆଯାଇଛି କେବଳ ଶ୍ରୀମନ୍ଦିରକୁ ଛାଡ଼ିଲେ ଜିଲ୍ଲାର ଅନେକ ଅନ୍ୟ ସମସ୍ତ ମନ୍ଦିର ଖୋଲିବ କିନ୍ତୁ ଆପଣ ଜାଣିଛନ୍ତି ଶ୍ରୀମନ୍ଦିର ଗୋଟିଏ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ପ୍ରସଙ୍ଗ କାରଣ ଶ୍ରୀମନ୍ଦିର ଖୋଲିବା ନେଇକି ଆସନ୍ତାକାଲି ଛତିଶା ନିଯୋଗର ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ବୈଠକ ଭର୍ଚୁଆଲ୍ ମାଧ୍ୟମରେ ଅନୁଷ୍ଠିତ ହେବ ମୁଖ୍ୟ ପ୍ରଶାସକ ଡକ୍ଟର କିଶନ କୁମାର ଅଧ୍ୟକ୍ଷତା କରିବେ ପୁରୀ ଜିଲ୍ଲାପାଳ ପୁରୀ ଏସ୍ପି ଏବଂ କୋଭିଡ୍ ସମନ୍ୱୟ କମିଟିର ଯେଉଁ ସେବାୟତମାନେ ଅଛନ୍ତି ସେମାନେ ମଧ୍ୟ ଉପସ୍ଥିତ ରହିବେ ବିଶେଷକରି ଆପଣ ଜାଣିଛନ୍ତି ପ୍ରାୟତଃ ଅଢ଼େଇ ମାସ ହେବ ଶ୍ରୀମନ୍ଦିର ବନ୍ଦ ରହିଛି ଭକ୍ତ ଶ୍ରଦ୍ଧାଳୁଙ୍କ ପାଇଁ କିନ୍ତୁ କାଲି ଯେତେବେଳେ ଶ୍ରୀମନ୍ଦିର ଖୋଲିବା ନେଇକି ଛତିଶହେଲେ নিযোগ বৈঠক হ'ব ক'ৰ ৰূপৰেখা আছে বাস্তৱৰে পূৰ্বভুলি কোভিড নেগেট ৰপৰ্ট ভক্ত শ্ৰদ্ধাালুমানে দেখাই কি না ৱাৰ্ড ৱাৰী দৰ্শন পুৰী চহৰ বাচীক প্ৰাথমিকতা দিয়া যাব আৰু শ্ৰদ্ধালু ভক্ত কিন্তু বৰ কথা হ'ব সেৱত মানৰ মত হ'ব মাধুৰী যদি শ্ৰীমন্দিৰ খোলু কোভিড নিয়মটো সম্পূৰ্ণ ৰূপে কড়াকী কৰা যদি কোভিড নিয়মু হালকা ভাৱে প্ৰশাসন নেব ত নিশ্চিতভাৱে সেৱত মানে সংক্ৰমিত হোৱাৰ যথেষ্ট সম্ভাৱনা ৰচিছে আৰু যদি সেৱত মানে সংক্ৰমিত হ'ব তে মাপ্ৰভু নীতিকা উপ ঘৰ প্ৰভাৱিত হবাৰ সম্ভাৱনা ৰচি তো দেখা যাব আচলতে বৈঠক টি নিশ্চিত ভাৱে গুৰুত্বপূৰ্ণ বহন কৰিছে কিন্তু সবুকি মধ্য আজি যি খুচি খবৰ টি পুৰী জিলাবোৰ আছিল সমস্ত ভক্ত শ্ৰদ্ধা বাহিৰ হওক ভিতৰৰ হওক সমষ্টে পুৰী জিলা ভিতৰৰ যি বিভিন্ন ধাৰ্মিক অনুষ্ঠান গুড়িক খোলা আছে সমস্ত যাই মা প্ৰভু দেৱদেৱী দৰ্শন কৰি পাৰিকি সান্নিধ্য সবুঠুৰ বৰ খুচি খবৰ বুলি আমি খুচি খবৰ কিন্তু আচন্তে ছতীশা নিযুক্ত বৈঠক বস্তু তাৰপৰ্তী সময়ত কোন নিষ্কৰ্চ বাৰু সমস্ত নজৰ ৰ you <laughs>